আজি মই আপোনালোকৰ লগত যিটো টপিক আলোচনা কৰিম বুলি লৈছো সেই টপিকটো হৈছে মেইনটেনেন্স। আপোনালোকে চাগে ভাবিছে যে মেইনটেনেন্সৰ ভিডিওটো আগতেও মই বনাইছো, আজি আকৌ কি মেইনটেনেন্সৰ কথা কয়। আজি মই অলপ ব্যতিক্ৰমী মেইনটেনেন্সৰ টপিক কম, আৰু সেয়া হৈছে আজি মই মেইনটেনেন্স কোনে পায় কেনেকে পায় সেইটো কথা নকওঁ। আজি কম মেইনটেনেন্স কোনে কোনে নাপায়, অৰ্থাৎ কোনবোৰ পত্নীয়ে কেনেকুৱা ধৰণৰ প্ৰভিজন আছে, কেনেকুৱা ধৰণৰ কণ্ডিশ্যন আছে যাৰ বাবে পত্নীসকলে মেইনটেনেন্স নাপায়। যিহেতু আমাৰ আইন সকলোৰে বাবে সমান, গতিকে যিহেতু মেইনটেনেন্সৰ যিটো প্ৰভিজন, যিটো সুবিধা সেইটো দি থৈ দিছে যে পত্নী এগৰাকীয়ে, লিগেল ৱাইফ এগৰাকীয়ে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ল'ব পাৰে এনি কণ্ডিশ্যন। কিন্তু কিছুমান এনেকুৱা প্ৰভিজন আছে যিবোৰ কণ্ডিশ্যনত পত্নীসকলে মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে, আৰু আজি মই সেই কথাই আপোনালোকৰ লগত আলোচনা কৰিব লৈছো। আমাৰ এটা ভুল ধাৰণা থাকে যে যিবোৰ পত্নী আছে তেওঁলোকে ভাবে যে আমি যদি আমাৰ হাজবেণ্ডৰ পৰা দূৰত গুচি যাওঁ বা বেলেগকে থাকোঁ বা ঘৰত মাহঁতৰ ঘৰত গৈ থাকোঁ বা যিকোনো নকৰিলেও আমি আমাৰ হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিম বা মেইনটেনেন্স আমি পামেই। কিন্তু আইন যিহেতু আমাৰ সকলোৰে বাবে সমান, যিহেতু ল'ৰা ছোৱালী বা সেনেকুৱা ধৰণৰ কোনো কথা আমাৰ আইনত নাথাকে, সেয়ে এনেকুৱাও প্ৰভিজন ৰাখি থৈ দিছে যাৰ বাবে পত্নীসকলে মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে বা আইনে সেই বস্তুটো মানি নলয়। আজি সেইকেইটা পইণ্ট মই আপোনালোকক সন্মুখত ক'ব ওলাইছোঁ, আৰু আৰম্ভ কৰিছোঁ প্ৰথম পইণ্টৰ পৰা। প্ৰথমতে হৈছে যিবোৰ পত্নীয়ে বিনা কাৰণত, উইদাউট এনি ৰিজন, ভেলিড ৰিজন, তেওঁ গিৰিয়েকৰ পৰা বেলেগে থাকিব লয়। হয়তো মাৰ ঘৰত গৈ থাকে বা বেলেগকে ভাড়া কৰি থাকে বা মুঠতে গিৰিয়েকৰ পৰা দূৰত থাকে উইদাউট এনি ৰিজন। কিন্তু সেই ৰিজন, যিটো উইদাউট ৰিজন যদি থাকে, গিৰিয়েকজনে সেইটো প্ৰমাণ কৰিব লাগিব। যদিহে তেনেকুৱা কণ্ডিশ্যনত তেওঁ বেলেগকে থাকে কোনো কাৰণ নোহোৱাকৈ, সেই পত্নীগৰাকীয়ে গিৰিয়েকক মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে আৰু কোৰ্টে সেইটো অৰ্ডাৰ নিদিয়ে। ছেকেণ্ড কণ্ডিশ্যন হৈছে যদিহে পত্নীগৰাকীৰ কোনো আন ব্যক্তিৰ লগত সম্পৰ্ক থাকে। এই কণ্ডিশ্যনটো আমাৰ ডিভৰ্চৰো এটা গ্ৰাউণ্ড হয়, যিটো আমি এডাল্ট্ৰি বুলিও কওঁ। যদিহে তেনেকুৱা ধৰণৰ বেলেগ মানুহৰ লগত সম্পৰ্ক থাকে পত্নীগৰাকীৰ, আৰু সেই কথাটো যদি প্ৰমাণিত হয়, প্ৰমাণ কৰিব লাগিব, যদিহে প্ৰমাণ হয় তেতিয়াহ'লে সেই পত্নীগৰাকীয়ে গিৰিয়েকক মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। থাৰ্ড যিটো অপশ্যন হৈছে সেইটো হৈছে যদিহে এজনী পত্নী তেওঁ ইনকাম কৰিব পাৰে, তেওঁ ইনকাম কৰিবৰ কাৰণে কেপেবল হয়। ছাপ'জ তেওঁ LLB কৰিছে, MBBS কৰিছে, MBA কৰিছে, বা তেওঁ MA MEd সেইবোৰ ডিগ্ৰী তেওঁৰ আছে আৰু তেওঁ আৰামছে তেওঁ ইনকাম কৰিব পাৰে, কিন্তু তেওঁ কৰা নাই। তেনেকুৱা প্ৰভিজনত, তেনেকুৱা কণ্ডিশ্যনত তেওঁ গিৰিয়েকৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। চতুৰ্থটো হৈছে যদিহে কোনো পত্নীয়ে হাজবেণ্ডতকৈ, গিৰিয়েকতকৈ বেছি ইনকাম কৰে বা তেওঁ গভৰ্ণমেণ্ট জব কৰে, তেতিয়াহ'লে তেওঁ গিৰিয়েকৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে আৰু কোৰ্টেও সেইটো অৰ্ডাৰ নিদিয়ে। তাৰ পাছতে হৈছে যদিহে কোনো পত্নীয়ে যেতিয়া তেওঁ মেইনটেনেন্স ক্লেইম কৰিলে তেতিয়া হয়তো একো কৰা নাই, কিন্তু মেইনটেনেন্স ক্লেইম কৰাৰ পাছত যদিহে তেওঁ ইনকাম কৰিব লয়, ভালকে শুনিব, মেইনটেনেন্স কেছ কৰাৰ পাছত তেওঁ যদি ইনকাম কৰিব ষ্টাৰ্ট কৰে, তেতিয়াহ'লে সেইটো ৰিজন দেখায়, সেইটো কণ্ডিশ্যন দেখায় যিজন গিৰিয়েক থাকে তেওঁ কোৰ্টৰ ওচৰত এটা প্ৰেয়াৰ দিব পাৰে 127 ছেকশ্যনৰ আণ্ডাৰত যে মোৰ ৱাইফে ইনকাম কৰিব ষ্টাৰ্ট কৰিছে, গতিকে মই মেইনটেনেন্স নিদিওঁ বা তেওঁ মেইনটেনেন্স পোৱাৰ যোগ্য নহয়, গতিকে তেওঁ এখন পেটিশ্যন দিব পাৰে। আৰু যদিহে এই বস্তুটো প্ৰমাণিত হয় যে পত্নীগৰাকীয়ে কাম কৰি আছে বা ভাল ইনকাম কৰি আছে, তেতিয়াহ'লে এইটো কণ্ডিশ্যনত তেওঁ মেইনটেনেন্স নাপায়। নেক্সটটো হৈছে যদিহে গিৰিয়েক আৰু ঘৈণীয়েকে ফ্ৰী কনচেণ্টত, দুইটাৰ কনচেণ্টত বেলেগে বেলেগে থাকে, অৰ্থাৎ দুইটা এটা এটাৰ লগত সুখী নহয় বা সন্তুষ্ট নহয়, তেওঁলোকে বুজাবুজি হৈ বেলেগে বেলেগে আছে, তেতিয়াহ'লে তেওঁলোকে সেই কাৰণটো দেখুৱাই বা গিৰিয়েকজনে সেই কাৰণটো দেখুৱাই মেইনটেনেন্স ক্লেইম তেওঁ নকৰে বা গিৰিয়েকজনো নিদিয়ে বা কোৰ্টেও সেইটো অৰ্ডাৰ নকৰে। গতিকে এইবোৰে হৈছে মেইনটেনেন্স কোনে কোনে নাপায় বা কোন কোন পত্নীয়ে মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। গতিকে মেইনটেনেন্সৰ যদি আৰু কিবা আপোনালোকৰ মনত প্ৰশ্ন উঠিছে, আপোনালোকে মোক সুধিব পাৰে, মই নিশ্চয়কৈ উত্তৰ দিম। লগতে ভিডিঅ'টো চাই কেনেকুৱা লাগিল আপোনালোকে জনাব, আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো,
কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব মোৰ বহুতেই ভাল লাগিব বহুতেই সুখী হ'ম গতিকে আজিলৈ এৰিছোঁ নমস্কাৰ